গাঁৱত সোমাল গড় হঠাৎ প্ৰকাণ্ড গৰম দেখি প্ৰশ্নমান গয়া গাঁৱে চহৰে জাক জাক বন্যহস্তীৰ মুক্ত বিচৰণ এতিয়া যেন শুনক কিন্তু যদি গড়ে মুক্ত বিচৰণ কৰে এই দৃশ্যটো জাগিৰোডৰ ডোঙাগুৰিৰ খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিল পবিতৰাৰ গড় হঠাৎ অঞ্চলটোত সৃষ্টি হ'ল হোৱা দুৱাৰ দৌৰা দৌৰি লাগিল অঞ্চলটোত ডোঙাবৰীৰ ভিন্ন স্থানত প্ৰৱেশ কৰি দীৰ্ঘ সময় আতংকৰ সৃষ্টি কৰে প্ৰকাণ্ড গড়টোৱে জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গাঁৱত সোমাল গড় হঠাৎ প্ৰকাণ্ড গৰম দেখি প্ৰশ্নমান গয়া গাঁৱে চহৰে জাক জাক বন্যহস্তীৰ মুক্ত বিচৰণ এতিয়া যেন শুনক কিন্তু যদি গড়ে মুক্ত বিচৰণ কৰে এই দৃশ্যটো জাগিৰোডৰ ডোঙাগুৰিৰ খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিল পবিতৰাৰ গড় হঠাৎ অঞ্চলটোত সৃষ্টি হ'ল হোৱা দুৱাৰ দৌৰা দৌৰি লাগিল অঞ্চলটোত ডোঙাবৰীৰ ভিন্ন স্থানত প্ৰৱেশ কৰি দীৰ্ঘ সময় আতংকৰ সৃষ্টি কৰে প্ৰকাণ্ড গড়টোৱে জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গাঁৱত সোমাল গড় হঠাৎ প্ৰকাণ্ড গৰম দেখি প্ৰশ্নমান গয়া গাঁৱে চহৰে জাক জাক বন্যহস্তীৰ মুক্ত বিচৰণ এতিয়া যেন শুনক কিন্তু যদি গড়ে মুক্ত বিচৰণ কৰে এই দৃশ্যটো জাগিৰোডৰ ডোঙাগুৰিৰ খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিল পবিতৰাৰ গড় হঠাৎ অঞ্চলটোত সৃষ্টি হ'ল হোৱা দুৱাৰ দৌৰা দৌৰি লাগিল অঞ্চলটোত ডোঙাবৰীৰ ভিন্ন স্থানত প্ৰৱেশ কৰি দীৰ্ঘ সময় আতংকৰ সৃষ্টি কৰে প্ৰকাণ্ড গড়টোৱে জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট